চ্যানেল অল মিডিয়া ভয়েস অফ আসাম লাইক কৰক, শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰক আৰু লগে লগে বেল আইকনটো দবাই দিয়ক। ৰাজ্যত পঞ্চায়ত নিৰ্বাচনৰ ৰণসিংহ। 5 আৰু 9 ডিচেম্বৰত দুটা পৰ্যায়ত ৰাজ্যত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন। 12 ডিচেম্বৰত হ'ব পঞ্চায়ত নিৰ্বাচনৰ ভোট গণনা। ৰাজ্যৰ 23,505টা ভোটগ্ৰহণ কেন্দ্ৰত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচনৰ ভোট। আৰু এইবাৰৰ নিৰ্বাচনত ভোটাধিকাৰ সাব্যস্ত কৰিব 1,56,41,456 ভোটদাতাই। ডিউল অফ ইলেকশ্যন পঞ্চায়ত ইলেকশ্যন উইল বি হেল্ড ইন টু ফেজেস ইন এ টোটেল অফ 26 ডিষ্ট্ৰিক্টছ ইনক্লুডিং 26 ডিষ্ট্ৰিক্টছ অলছো ইনক্লুড এডিশ্যনেল 14 চিভিল চাব ডিভিজনছ। মডেল কোড অফ কণ্ডাক্ট উইল বি কাম টু ফোর্স রাইট নাও মানে ফ্রম। আৰু পূৰ্বে ঘোষণা কৰা অনুসৰি এইবাৰৰ পঞ্চায়ত নিৰ্বাচনত অৱতীৰ্ণ হ'বৰ বাবে প্ৰাৰ্থীক প্ৰয়োজন হ'ব বিশেষ শিক্ষাগত অৰ্হতাৰ। নতুন পঞ্চায়ত আইন অনুসৰি ৰাজ্যৰ জিলা পৰিষদৰ সদস্য পদত প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া প্ৰাৰ্থী সাধাৰণ বৰ্গৰ হ'লে উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ বা সমপৰ্যায়ৰ আৰু অনুসূচিত জাতি জনজাতি বা অন্যান্য পিছপৰা জাতিৰ হ'লে মেট্ৰিক উত্তীৰ্ণ বা সমপৰ্যায়ৰ হ'ব লাগিব। আঞ্চলিক পঞ্চায়তৰ সদস্য আৰু গাঁও পঞ্চায়তৰ সভাপতি পদৰ বাবে সাধাৰণ বৰ্গৰ প্ৰাৰ্থী মেট্ৰিক উত্তীৰ্ণ বা সমপৰ্যায়ৰ আৰু অনুসূচিত জাতি জনজাতি আৰু পিছপৰা শ্ৰেণীৰ প্ৰাৰ্থী অষ্টম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব। আনহাতে গাঁও পঞ্চায়তৰ সদস্য পদৰ বাবে সাধাৰণ বৰ্গৰ প্ৰাৰ্থী ষষ্ঠ শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব। অৱশ্যে গাঁও পঞ্চায়তৰ সদস্য পদৰ বাবে অনুসূচিত জাতি জনজাতি আৰু পিছপৰা আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ বাবে কোনো ধৰণৰ শিক্ষাগত অৰ্হতাৰ প্ৰয়োজন নাই। কেৱল শিক্ষাগত অৰ্হতাই নহয়, দুটাতকৈ অধিক সন্তান থকা ব্যক্তিয়ে এইবাৰৰ পঞ্চায়ত নিৰ্বাচনৰ কোনো পদতেই প্ৰতিদ্বন্দ্বিতা আগবঢ়াব নোৱাৰিব। স্বচ্ছ ভাৰত অভিযানৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰৰ পঞ্চায়ত আইনত সন্নিৱিষ্ট কৰা হৈছে আন এক নতুন নিয়ম। নিজৰ বাসগৃহত শৌচাগাৰ নথকা কোনো প্ৰাৰ্থীয়ে পঞ্চায়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব। প্ৰভিজনত টু চাইল্ড নৰ্ম, এডুকেশ্যনেল কোৱালিফিকেশ্যনছ এণ্ড ফাংচনেল চেনিটেৰী টয়লেট এজ পাৰ ৰিচেণ্ট এমেণ্ডমেণ্ট অফ দি আছাম পঞ্চায়ত এক্ট উইল অলছো বি এপ্লিকেবল ফৰ দি কেণ্ডিডেটছ ফৰ দিছ পঞ্চায়ত ইলেকশ্যন। 5 ডিচেম্বৰত প্ৰথম পৰ্যায়ত 16খন জিলাত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন আৰু এই নিৰ্বাচনত সামৰি লোৱা হ'ব 251খন জিলা পৰিষদ। ডিষ্ট্ৰিক্ট ফাৰ্ষ্ট ফেজত হ'ব মষ্টলি আপাৰ আছাম ডিষ্ট্ৰিক্টছ ইনক্লুডিং চেণ্ট্ৰেল আছাম অলছো, তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, চৰাইদেউ, যোৰহাট, মাজুলী, গোলাঘাট, নগাঁও, ধেমাজি, লখিমপুৰ, বিশ্বনাথ, শোণিতপুৰ, দৰং, মৰিগাঁও, কামৰূপ এণ্ড মেট্ৰ' এণ্ড কামৰূপ। ছেকেণ্ড ফেজত আছে নলবাৰী, বৰপেটা, বঙাইগাঁও, ধুবুৰী, চাউথ চালমাৰা, গোৱালপাৰা, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ, হোজাই। অৰ্থাৎ ৰাজ্যত 420খন জিলা পৰিষদৰ বাবে এইবাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব। আনহাতে 2,199খন আঞ্চলিক পঞ্চায়ত, 2,199টা গাঁও পঞ্চায়তৰ সভাপতিৰ পদ আৰু 21,990জন গাঁও পঞ্চায়তৰ সদস্য পদৰ বাবে অনুষ্ঠিত হ'ব নিৰ্বাচন। নিৰ্বাচনত ধন ব্যয়ৰ ক্ষেত্ৰতো বিশেষ নিৰ্দেশনা নিৰ্বাচন আয়োগৰ। জিলা পৰিষদৰ সদস্য প্ৰাৰ্থীয়ে এইবাৰৰ পঞ্চায়ত নিৰ্বাচনত ব্যয় কৰিব পাৰিব সৰ্বাধিক 6,40,000 টকা। আঞ্চলিক পঞ্চায়তৰ সদস্য পদৰ প্ৰাৰ্থীয়ে ব্যয় কৰিব পাৰিব সৰ্বাধিক 1,60,000 টকা। গাঁও পঞ্চায়তৰ সভাপতি পদৰ প্ৰাৰ্থীয়েও সৰ্বাধিক 1,60,000 টকা আৰু গাঁও পঞ্চায়তৰ সদস্য পদৰ প্ৰাৰ্থীয়ে নিৰ্বাচনত ব্যয় কৰিব পাৰিব সৰ্বাধিক 16,000 টকা। এইবাৰৰ নিৰ্বাচনত নতুন শিক্ষাগত অৰ্হতা আৰু অন্যান্য নতুন নীতি নিয়মে স্বাভাৱিকতেই ৰোমাঞ্চকৰ কৰি তুলিব পঞ্চায়ত নিৰ্বাচন। কেমেৰা পাৰ্চন এলবাৰ্ট ব্ৰেণ্ডৰ সৈতে দিব্য বৰদলৈ, নিউজ লাইভ, গুৱাহাটী।